ওয়েলকাম টু মাই নিউ ব্লগ। তো বহুদিন ভিডিও দিব পারাই নিছিল, তো আজি পরীক্ষায় গল, তো কালি, তো আজি ভিডিও এটা দিম বলে ভাবছো। মই তাত স্মার্ট ওয়াচ আনিছিল, তো তার আনবক্সিং করিম। এইটো স্মার্ট ওয়াচ ফ্লিপকার্টের পর আনিছিল। তো বলক ভিডিওটা আমি আরম্ভ করো। এইটোৱে সেইটো ফ্লিপকাৰ্টৰ পৰা আনা, মই অলৰেডি আনবক্সিং কৰিছোঁৱে। তো আপোনালোকক আনবক্সিং কৰি দেখুৱাই দিম বুলি ভাবিছোঁ। তো খুলি মেলি অহা নাতে দি মোবাইল ধৰিছোঁ, মানে সেইকাৰণে ইমান হৈছে। তো এইটোৱে সেই স্মাৰ্ট ৱাচটো। তো ইয়াত ইয়াত কিছুমান লিখা আছে, কিছুমান বেটেৰী এম এচ, টাইম কিমান লয়, তো এনেকুৱা এনেকুৱা। তো এইটোৱে স্মাৰ্ট ৱাচৰ আগৰ পিনে স্মাৰ্ট ৱাচৰ আই ডি 116 প্লাছ স্মাৰ্ট ব্ৰেচলেট লিখা আছে। তো ইয়াত লিখা আছে প্লাছ লোকেশ্যন। তো অলপ আমি আনবক্সিং আৰু ডাউনলোড কৰি ল'ব লাগিব। তো ইয়াত এইটো কৰিবলৈ মোবাইলটো, মই মোবাইলেৰে ভিডিঅ' বনাইছোঁ, আপোনালোক দেখুৱাব নোৱাৰিম। তো এইডাল বেন, এই বেনডাল এইডাল একভাগে লগাই একভাগে এইভাগে এনেকুৱাকৈ লগাই দিয়ে, এনেকুৱাকৈ লগাই দিয়ে একভাগে আৰু একভাগে এডাল লগাই দিয়ে। তো এইটো খৰি হৈ গ'ল। তো এই খৰিটোৰ এটা হেৰি আছে, আপোনালোকে এই খৰিটো আনিলে গম পাব। খৰিটো বেলেগ খৰিৰ নিচিনাকৈ, আপুনি যদি এনেকুৱাকৈ থাকে, আপোনালোকে যদি এনেকুৱাকৈ থাকে, এনেকুৱাকৈ যদি খৰিটো দি চায়ো জ্বলি যাব, চায়ো এনেকুৱাকৈ জ্বলি যাব। তো খৰিডাল পিন্ধি দেখুৱাই দিছোঁ। তো খৰিটো পিন্ধি ল'লোঁ, এইভাগে আনিলেই জ্বলি যাব। এই চাওক, এইটো এতিয়া এপটোত কৰি ল'ব পাৰি। তো এইটোৱে খৰি আছিল, এনেকুৱাকৈ ডাউৰ ষ্টেপ, হাৰ্ড স্পীড এইবিলাক। আৰু ইয়াতে মেছেজ আহিব, মেছেজ আহিলে আপোনালোকে পাই যাব এইটো এপটোত কৰি লওঁ, এপটোৰ জৰিয়তে। তো এনেকুৱাকৈ এইটো মিউজিক মিউজিক আছে, আপোনালোকে বন্ধ এই কৰি ল'ব পাৰে। মই এতিয়া সেই কৰি দিওঁ। আৰু আৰু এইটো আছে
এইটো আছে এ আৰু কে সেলস এ হে ওয়াটার সেলস কিমান দূৰ আৰু এটো কেমেৰা তাৰ পিছত আৰু এটো লিংক ফৰ আৰু ইয়াত আছে এখন এখন স্ক্যান কৰি দিলে আপোনালোকে এপটো পাই যাব এইটো তো যা পালে আপোনালোকে কি কৰি তো লাইক কৰিব শেয়ার কৰিব লগতে আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব ধন্যবাদ তো কৰিটো ভাল লাগে লাইক কৰিব